di situ ya. Parampara-bur thakibo lage kintu parampara-bur dhori rakhibolor karone jate ami ekebare arthikbhabe durbol hoi joa ke enoka dhoronor niti niyom thakibo nalage. Good morning bondhukol, to aji mane ki hol amar bor pitar sadho ase, to amar sadho karjo hosi bur kene dhorone palon kora hoba kene dhoronor niyom niti ase, to hei নিয়ম নীতিবোৰ আজি মোৰ ভিডিঅটোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। একদম মোৰ নিজৰ বৰপিতা, এইটো আমাৰ ঘৰ আৰু এই বেয়াখনৰ চিপাৰে বৰপিতাহঁতৰ ঘৰটো আছে। তো মই বৰপিতাহঁতৰ ঘৰলৈ গৈ আছোঁ। এতিয়া মানে অলপমান উঠা দেৰি হ'ল, কিয়নো ৰাতি আমি তাতে তাৰ পৰা এটা বজাত আহিছিলোঁ ঘৰলৈ। তো সেইটো কাৰণে উঠা দেৰি হ'ল। এতিয়া কাৰ্যসূচীবিলাক চলি আছে, কিছুমান কাৰ্যসূচী, তো সেইবিলাক কাৰ্যসূচী দেখুৱাম আপোনালোকে। ভিডিঅ'টো শেষলৈকে চাই থাককচোন। এইটো আমাৰ ঘৰ আৰু এইটো বৰপিতাহঁতৰ ঘৰ। বৰপিতাহঁতৰ ঘৰটো আগতে ইয়াতে আছিলে, এই স্কুলৰ মানে মাটিখিনিৰ লগত আমাৰ মাটিখিনি সলনা সলনি কৰি দিলে। তো বৰপিতাহঁতৰ ইয়াত আছিলে আগত, ঘৰটো আছিল, ইয়াতে গুচি গ'লগৈ। যাৰ মাক দেউতাকৰ শ্ৰাদ্ধ হ'ব তেওঁলোকে চুলি খুৰাব লাগে। মইতো আমাৰ বৰপিতাহঁতৰ হয়, সেইটো কাৰণে মই টকলা হ'ব নালাগে। বৰপিতাহঁতৰ ল'ৰাকেইটা যিমানখিনি আছে সিহঁতে টকলা হ'ব লাগিব। এইটো দেখিছে, এইটো ঘৰখনৰ ডাঙৰটো, এইটো চাওক টকলা হৈ আছে আৰু এইফালে গাহৰি মাৰি আছে। চাওক আমাৰ গাহৰি বুলি ক'লে মেইন আৰু শ্ৰাদ্ধ মানে আমাৰ গাহৰি মেইন। গাহৰি বহুত ডাঙৰ দেখিছে, এক কুইণ্টেলমান হৈ যাব নেকি গাহৰিটো। হা, গাহৰিটো ইয়াৰে কাটিব। এইটো এটা পুৰি আছে আৰু এটা আছে, এইটো আৰু এটাটো নিয়ম নীতি কৰিব লাগিব মানে। তাৰপিছতে নিয়ম নীতি কৰাৰ পিছতহে কাটিব। এইফালে একদম পূৰা ভাত বনোৱা কাৰ্যসূচী চলি আছে। চাওক দেখিছে, ককাই আহিব নেকি? কিমান সময় আহিব নেকি? ৰাতিপুৱা তোমাৰ 6টা বজাতে আৰু। ৰান্ধনি হ'লে বিৰাট কষ্ট হয় ন? বহুত বেছি সোনকালে গা পা ধুই আহিবলগীয়া হয়, লাগিব আন্ধা মন্ধা আহিবলগীয়া হয়, গা নুধুলে নহ'ব নহয়। আৰু এইফালে আমাৰ আইসকলে পাচলি কাটি আছে। চাওক দেখিছে, চব যিমান শাক চব্জি আছে চব তেওঁলোকে কাটি আছে ইয়াত দেখিছে। আলু কাটি আছে না বোমা? আলু কাটি চাও আমি, আলু কাটি ভুজৰ কাৰণে, আলু কাটি চাও ভুজৰ কাৰণে। ভুজ মানে শ্ৰাদ্ধ আৰু শ্ৰাদ্ধ, ভোজ কল অলপ বেলেগ নিচিনা লাগে। আলু কাটি আছে, চব আলুৱে, বেলেগ কি কাটাই নাই, প্ৰথম আলুৱে কাটি লৈছো ন। আদা ৰহুন ইফালে প্ৰথমটো গাহৰি দাঙি দাঙি আনি আছে। এই ডাল থলা বনাই আছে আৰু আজিকালি মানে এইবিলাক থলা বনোৱা আৰু ডুঙা চুঙা এইবিলাক বিলুপ্তি হৈ গৈছে আমাৰ অসমীয়া সমাজৰ পৰা বুলি ক'ব লাগিব এতিয়া। কিন্তু আজি এইটো বনাইছে জাষ্ট আমাৰ যি জলপিণ্ড আছে, সেই জলপিণ্ডত মানে লৈ যাবলৈ কাৰণে অলপ নিয়ম আছে ন, থলাতে পানী চানী খোৱা আৰু মদ চদ খোৱাটো, সেইটো কাৰণে তেওঁলোকে বনাইছে আৰু খুব কম বনাইছে। আগতে মানে এসপ্তাহমান আগৰ পৰা আমাৰ থলা আৰু ভাত খোৱা পাত এইবিলাক বনাই থাকে, গোটেই ৰাইজৰ ল'ৰা ছোৱালীবিলাক আহি পেলাই বা বুঢ়া মেথা সকলোৱে আহি পেলাই বনাই থাকে। কিন্তু আজিকালি একেবাৰে নাইকিয়া হৈ গৈছে, খুব বেছি 200-300 বনাব আৰু তাতকৈ বেছি নবনায়। কিন্তু আগতে হাজাৰ হাজাৰ শ শ এনেকুৱা ধৰণৰ বনায়। সেইটো মানে নিয়ম নীতি কৰিবলৈ কাৰণে আৰু সেইটো এটাটো কাটি আছে আপুনি দেখা পাইছে, এইটো আমাৰ নিয়ম আছে শ্ৰাদ্ধৰ। তো নিয়মৰ কাৰণে এইটো বান্ধি আছে এতিয়া, আছে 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 আছে। বল কান্ধ হ'ল না, দেখিছে পিছফালে কান্ধত ভাত ভাজি মাংস লৈ আহিছে। মানে মৃতকৰ নামত আমাৰ জলপিণ্ড দিয়া নিয়ম আছে, সেই জলপিণ্ড দিবলৈ কাৰণে এতিয়া আমাৰ এইফালে দেখিছে এইটো পুখুৰীটো, এই পুখুৰীটোত আহি আছে।
ভাত বিকি গৈছে না গৈছে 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 না গৈছে কবি ভাজি আলু ভাজি মিক্স এইটো আছে মাটিমাহ গাহৰি এইফালে মাছ এইফালে গাহৰি এইফালে গাহৰি ভগাই আছে প্লেট প্লেট আমার দীপাঙ্কর এইফালে বিষ্ণুপুর গেটত রখিয়া হয়ে আছে এনেকুৱা মনাবিলাক আহিলেকে নাম লিখি লিখি ভিতৰলৈ পঠিয়াই থাকে তেওঁলোকে এইবিলাক আছে আমাৰ কি কাৰ্তিক বৰদলৈ এই যে এতিয়া মানুহখিনি আহিলে যে মহিলাখিনি যে আহিলে আহিলে তেওঁলোকেতো মনা লৈ আহিছে তো মনাত কি কি আনিছে চাউল আনিছে কিছুমানে আৰু কিছুমানে ফটিকা বটল লৈ আহে তো সেইবিলাক মানে কি হ'ল ইয়াতে এণ্ট্ৰি কৰা হয় আগততো ভাৰ আনিছিলে প্ৰতি ঘৰ মানুহে ভাৰ লৈ আহিছিলে ভাৰত কি থাকে পাচি দুটা থাকে চাউল থাকে এইফালে আৰু এইফালে কি থাকে মদ কলহ থাকে ন আৰু কিছুমানে তাতে চাউলতে তামোল লৈ আহে কিছুমানে আৰু কি আনে মদৰ বটল লৈ আহে প্লাছ আৰু কেতিয়াবা মুৰ্গী লৈ আহে মুৰ্গী মগলা মগলা লৈ আহে কিন্তু আজিকালি সেইটো মানে নাইকিয়া হৈ গ'ল আৰু মানে আৰু মানুহে ইয়াতে গেটত মানে তেওঁলোকৰ নামবিলাক লিখা হয় আৰু মোনাত কি কি আনিছে তো সেইবিলাক লিখা হয় ইয়াতে আৰু ভৰালী ঘৰ আছে সেইফালে ভৰালী ঘৰতো লিখা হয় লাষ্টত মানে হিচাপ হ'ব ইয়াত দেখিছে টকা পাই আছে দেখিছে আপোনালোকে এইবিলাকে নিয়ম আপোনালোকে দেখা পাইছে ৰাতিপুৱাৰ পৰা মই দেখুৱাই দেখুৱাই গৈ আছোঁ খোৱা বোৱা পৰা ধৰি গাহৰি মৰা বা গাহৰি কেনেকুৱা ধৰণৰ নিয়ম কৰে সেইখিনিও দেখুৱাই গৈ আছোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে সকলোখিনি কথা গম পাব অৰ্থাৎ নিয়মখিনি আৰু নিয়মখিনিৰ কাৰণেহে মই ভিডিঅ'টো বনাইছোঁ আমাৰ অসুবিধা অলপ সহায় কৰি দিছে আহক ৰাইজ আহক পুৰা মানুহ ভিৰ চাওক চাৰিওফালে মানুহ মানুহ ভিৰ হৈ আছে পুৰা দেখা পাইছে আপোনালোকে চাওক ভিৰ পুৰা ভিৰ লাগি আছে এতিয়া এইফালে খোৱা বোৱা চলি আছে এইটো হ'ল ভৰালী ঘৰ এয়া চাওক এইটো ভৰালী ঘৰত ইয়াত লিখি আছে মানে সেই তাৰ পৰা যে গেটৰ পৰা যিখিনি বস্তুখিনি লৈ আনে সেই বস্তুখিনি ইয়াতে জমা কৰি ৰাখে সেই দেখিছে মদ চদবিলাক আছে আৰু ইয়াৰ পৰা মদবিলাক ওলাই ওলাই লৈ যায় চাউলখিনি ইয়াত দেখিছে চাউল দেখা পাইছে কলো আনিছে কোনোবাই বিস্কুট আনিছে দেখিছে ইয়াতে ৰাখি থৈ দিব আৰু মদ যদি লাগতিয়াল হয় ইয়াৰ পৰা ওলাই লৈ যাব ঘৰৰ মদখিনি যদি শেষ হৈ যায় আৰু এইফালে আছে আমাৰ শান্ত মামা এইটো হৈছে আমাৰ মদ মদ ষ্টক কৰা ঘৰ আৰু এইটো চাকনি ঘৰ বুলি কয় আমাৰ ইয়াতে আৰু ইয়াতে পোহন মদ বনাইছিলে এইটো পোহন মদটো নাইকিয়া হৈ গ'ল ন জলকীয়া জালুক ৰহুন কি কি দিয়ে আদা তাৰপিছত আৰু নিমখ হালধি চব দিয়া খায় ন এইটো ৰংটো কিন্তু ইয়াতকৈ ৰঙা হয় পোহনটো বনোৱা ঠিক নহ'ল নেকি কোমলীয়া চাউলৰ মদ কাৰণে কালাৰটো বোলে অলপ কম হৈছে চাওক এনে অলপ ৰঙা ৰঙা হয় দেখিবলৈ এজনী পাংকলি এজনী পিংকি আৰু এজনী কি আছিলে বোলে টেঙেনি আৰু এইফালে আমাৰ আলহী আহিছে এইফালে কাছুমাৰী পৰা আহিছে এইফালে মাগুৰি পৰা আহিছে হা
কা লড়াটো লড়া না চলি নাকি চলি কুড়া টোপনি গে আছে চালি চক আমার পরম্পরাবর থাকিব লাগে কিন্তু পরম্পরাবর ধরে রাখবল কারণে যাতে আমি একেবারে আর্থিকভাবে দুর্বল হয়ে যাওয়াকে এনেকা ধরনের নীতি নিয়ম থাকিব নালাগে বলে মই ভাবো আর্থিকভাবে আমি বহুত হার্সমেন্ট পাব নালাগে যাতে অলপ কম খরচত আমি চলাবলৈ পাৰোঁ নেকি সেই কথাখিনি আমি ব্যৱস্থা কৰিব লাগে সেই কথাখিনি চিন্তা কৰিব লাগে আৰু পৰাপক্ষত সোনকালে এইবিলাক মানে এনেকুৱা চিষ্টেমবিলাক সলনিয়ে কৰি দিব লাগে নহ'লে আমাৰ এখন এখন ঘৰ একেবাৰে আৰ্থিকভাৱে দুৰ্বল হৈ যোৱা পৰিলক্ষিত হৈছে কিয়নো মই কৈছোঁ যে মই জানি পেলাই বা অন্যৰ মুখৰ পৰা জানি পেলাই যিবিলাকে ভুক্তভোগী হৈ আছে মোৰ গাঁও নহয় বেলেগ গাঁৱৰ পৰা মই এই কথাখিনি জানিছোঁ বা সুধিছোঁ যে আপোনালোকে শ্ৰাদ্ধ কৰোঁতে তেনে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰ্থিক দিশত তেতিয়া তেওঁলোকে কৈছিলে যে আমি ইমান বিঘা মাটি বন্ধক দিছোঁ আমাৰ বুঢ়াটো শ্ৰাদ্ধ কৰোঁতে কিন্তু আজি তাৰিখলৈকে আমি সেই বন্ধকী মাটিখিনি খুলিব পৰা নাই তো সেইটো এটা বহুত বেছি দুখৰ কথা সেইটো কাৰণে মই এই ভিডিঅ'টোৰ জৰিয়তে কৈছোঁ মই কোনো এখন সমাজক মানে ইণ্ডিকেট কৰি পেলাই কোৱা নাই কোনো এখন সমাজক মই নাম কৰি পেলাই কোৱা নাই বা ইণ্ডিকেট কৰি পেলাই কোৱা নাই এইখন গাঁৱত এনেকুৱা নিয়ম হৈ আছে বুলি পেলাই আৰু সলনি কৰিব লাগে বুলি এইখিনি কথা মই কোৱা নাই জাষ্ট আপোনালোকে যোগাত্মকভাৱে কথাখিনি লওক যিহেতু এইখিনি সময়ত আমি প্ৰতিজন ব্যক্তিয়ে মৃতব্যয়ী হোৱা কথা চিন্তা কৰোঁ আমি কম খৰচত কেনেধৰণে জীৱনটো আগবঢ়াই লৈ যাবলৈ পাৰোঁ এই কথাখিনি আমি প্ৰতিজন ব্যক্তিয়ে চিন্তা কৰি আহিছোঁ কিয়নো প্ৰতিটো বস্তুৰ মূল্য এতিয়া দিনক দিনে টকাৰ পৰা টকা বাঢ়ি বাঢ়ি গৈ আছে আৰু এখন শ্ৰাদ্ধ কৰিবলৈ কাৰণে বহুত টকা প্ৰয়োজন হয় আমাৰ যি নীতি নিয়ম আছে বৰ্তমান যেনেধৰণে চলি আছে নীতি নিয়মৰ কথাটো মই বেলেগ কথা কিন্তু মানে আমাৰ এই ঘৰবিলাকে যিবিলাক ঘৰত শ্ৰাদ্ধ আয়োজন কৰে সেই ঘৰৰ পৰিয়ালৰ মানুহখিনিয়ে যেনেধৰণে আয়োজন কৰে সেই আয়োজনত মানে বহুত টকা বিল হৈ যায়গৈ গাহৰি দুটা আমাৰ ইয়াতে লৈছে তাত 44,000 আৰু অন্যান্য খৰচ আছে মানে 1.5 লাখৰ পৰা 2 লাখৰ পৰ্যন্ত খৰচ হৈ যায় এখন শ্ৰাদ্ধ পাতিবলৈ সেয়া কিছুমান ঘৰৰ লৈ পেলাই কথা কিছুমান ঘৰৰ মানুহে কি হ'ল আয়োজনটো বেছিকৈ কৰিবলৈ পাৰে তেওঁলোকৰ টকা পইচা থাকে তেওঁলোকে বেছিকৈ কৰে আৰু কিছুমান নোৱাৰে কম খৰচত হয় মানে 1 লাখৰ ভিতৰত হৈ যায় কিছুমান মানুহৰ ঘৰত এতিয়া এনেধৰণৰ পৰম্পৰা যদি থাকে তেতিয়া আৰ্থিকভাৱে এখন ঘৰ মানে সেই পৰিয়ালটোলৈ কেনেধৰণৰ আৰ্থিক সমস্যাৰ সন্মুখীন হ'ব পাৰে সেইখিনি কথা আমি উপলব্ধি কৰিব লাগিব যাতে নিয়মটো বাছি থাকক আমি তাক মিনিমাইজ কৰি পেলাই বা সংশোধন কৰি পেলাই আমি কেনেধৰণে আগবঢ়াই লৈ যাবলৈ পাৰোঁ যাতে সেই গাঁও বা সেই ঘৰখনৰ কোনো সমস্যা নহয় কোনো সমস্যা নোহোৱাকৈ বা বৃহৎ আৰ্থিক সমস্যাৰ সন্মুখীন নোহোৱাকৈ কেনেধৰণে আমি এই কাৰ্যটো সফল ৰূপায়ণ কৰি পেলাই তেওঁক আগবঢ়াই লৈ যাব পাৰোঁ উদ্ধাৰ কৰিবলৈ পাৰোঁ সেই কথাখিনিহে আমি চিন্তা কৰা জৰুৰী হৈ পৰিছে এইখিনি সময়ত ইমান এটা বৃহৎ ডাঙৰ বাজেট লৈ পেলাই এনেধৰণৰ কাৰ্য কৰা পক্ষত মই বৰ্তমান নাই বুলি ক'ব লাগে কিন্তু আপোনালোকেও যে মই আপোনালোকক দৃষ্টিগোচৰ কৰিছোঁ বুলি পেলাই আপোনালোকক বেয়াকৈ ভাবি পেলাই কৈছোঁ এইটো নহয় মানে মই কোনো ব্যক্তিকে মই কোৱা নাই এই কথাখিনি জাষ্ট মোৰ অনুভৱটোহে মই শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোক মানে কি হ'ল আমাৰ এই নিয়মবিলাক সলনি হ'ব লাগে মই ভাবোঁ এই নিয়মবিলাক সলনি হ'ব লাগে পৰম্পৰাটো ধৰি ৰাখিব লাগিব কিন্তু এই যে খৰচী যিটো খৰচী নিয়ম সেই খৰচী নিয়মটো আমি সলনি কৰিব লাগিব এইখিনিয়ে মোৰ ভিডিঅ'টোত আছিলে আপোনালোকে কেনেবিলাক কম কৰিব